हेलो डियर पेरेंट्स, मैं हूं मधु और आप देख रहे हैं मेरा चैनल ट्विंस मम्मा। मेरे बच्चों के खेले हुए कुछ इमेजिनेटिव गेम्स एंड प्रिटेंड प्लेज में अभी शेयर करने वाली हूं। उनको देखिए और एंजॉय कीजिए और अपने बच्चों को भी इंस्पायर कीजिए प्रिटेंड प्ले के लिए। बता जबा तुम्ही को जबा जियान ऑफिस जबा जियान को जा ऑफिस तुम्ही को जबा ऑफिस तुम्ही को जबा পেশেন্ট যাবা নেকি? পেশেন্ট সব যাবা? ও তুমি কো যাবা? ও তো পুরা সাফা কইছে দেখছেন বজাৰ পৰা আহিছে অ আইতা খানা দিব ভাত বাঢ়িছা অ আৰু কি বনাইছা চব্জি কি বনাইছা খাইছো কি বনাইছা ৰুটি চব্জি অ আৰু আলু বেঙেনা বনোৱা আৰু কি বনাইছা তুমিহে জানা আৰু কি বনাইছা পনীৰ বনাইছা হা আৰু কুকাৰটো হুইচেল মাৰিছে নাই নাই মৰা টিফত যাবা অ টিফত কাপোৰ মেলিবা চাবি চলা চাবি চাবি লৈ লোৱা অ চাবিটো লৈ লওঁ অ চাবিটো ল'লা দৰ্জাখন খোলা দৰ্জা খোলা অ খোলা অ খুলিব চেষ্টা কৰিছে দেখিছা মোৰ নিচিনাকে ঠেলি পেলে অ বাচ বাচ লাহে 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 কাপু কাপু মেলিবা এইটো মেলিবা অ মোৰ ল'ৰাটা কিমান কাম কৰে কাপু চাবি লাগে দৰ্জাখন খোলা একো নহয় বেলেগ চিন্তা এখন চবি দি দিয়া কি কৰিছা বেবীক পাৰ কথা নিছা কি খেলিছে বেবীয়ে অ বলা এতিয়া গাড়ীত লৈ যাবা Thank you.
Thank you.